তিনিচুকীয়াৰ গুইজানত স্বাস্থ্য পৰীক্ষা শিবিৰ সম্পন্ন। আজি সদৌ অসম হিন্দু ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত গুইজানৰ লিম্বুৰগুৰিৰ পুৰণা লাইনৰ শিৱ মন্দিৰৰ প্ৰাংগণত বানপীড়িত ৰাইজৰ সুবিধাৰ্থে স্বাস্থ্যসেৱা শিবিৰৰ আয়োজন কৰা হয়। উক্ত স্বাস্থ্য শিবিৰত শতাধিক লোকে স্বাস্থ্য পৰীক্ষা কৰায় আৰু যথেষ্ট উপকৃত হোৱা বুলি জানিব দিছে। আজি হঠাৎ বৰষুণৰ কাৰণে শিবিৰটো আধাতে সামৰিবলগীয়া হয় যদিও অতি সোনকালে বাকী থকা বানপীড়িত অঞ্চলসমূহতো ৰাইজৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি স্বাস্থ্য শিবিৰৰ ব্যৱস্থা কৰা হ'ব বুলি উদ্যোক্তাসকলে জনাইছে। তিনিচুকীয়া জিলা সমিতিয়ে তিনিচুকীয়া জিলা গুইজান নিম্বুগুৰি বানপীড়িত অঞ্চলত আজি আমি বিনামূলীয়া সাহিত্য সেৱা শিবিৰ আয়োজন কৰিছোঁ আৰু ইয়াত বানপীড়িত ৰাইজ 130গৰাকীৰ ওপৰত ইয়াত ৰাইজ আহিছে আৰু চেকআপ কৰিলে আৰু আমাৰ ইয়াৰ ৰাইজে একচুৱেলি বৰষুণৰ কাৰণে আমি এই প্ৰগ্ৰামটো আজি স্থগিত কৰিবলগীয়া হৈছে আৰু আমি নতুন গাঁও আৰু ইয়াত গুইজান নিম্বুগুৰিত আকৌ এই প্ৰগ্ৰামটো আমি মানে এই কাৰ্যসূচীটো কৰিম বুলি আশা কৰিছোঁ আৰু ৰাইজকো আমি কৈছোঁ যে আমি আজি বৰষুণৰ কাৰণে এই প্ৰগ্ৰামটো কৰিব পৰা নাই, সেইকাৰণে আমি আজি দুঃখিত আৰু ইয়াৰ ৰাইজে আজি আমাৰ এই প্ৰগ্ৰামত অতি উপকৃত হৈছে বুলি আমাক অৱগত কৰিছে। বিবেক বৰা, ৰিপৰ্ট, অসম টুডে।